এজগৰ্ড বা কোমোৰা খেতি এজগৰ্ডক হোৱাইট গৰ্ড ৱাক্স গৰ্ড উইণ্টাৰমেলন কোমোৰা পেথা আদি বিভিন্ন নামেৰে জনা যায় এজগৰ্ড ভাৰতবৰ্ষত এবিধ জনপ্ৰিয় ভেজিটেবল বা ফ্ৰুইট হিচাপে খেতি কৰা হয় চাউথ ইণ্ডিয়াত ভেজিটেবল হিচাপে আৰু নৰ্থ ইণ্ডিয়াত এগ্ৰা পেথা বনাবৰ বাবে খেতি কৰা হয় এজগৰ্ড বা কোমোৰা এবিধ ৱাম ছিজন ক্ৰপ আৰু চৌব্বিছ ডিগ্ৰী চেণ্টিগ্ৰেডৰ পৰা একত্ৰিছ ডিগ্ৰী চেণ্টিগ্ৰেডত খুব সুন্দৰ হয় এই খেতি হিউমিড আৰু হেভি ৰেইনফল ৰিজনতো ভাল হয় কোমোৰা খেতি বিভিন্ন ধৰণৰ মাটিত কৰিব পাৰি যদিও পানী জমা নোহোৱা ডিপ চেণ্ডিলুম চইল বা গভীৰ বালিচহীয়া দমোজা মাটি আৰু পি এইচ ছিক্সৰ পৰা ছিক্স পইণ্ট ফাইভৰ ভিতৰত থকা মাটি এই কোমোৰা খেতিৰ বাবে ভাল মাতিডারা ভালদরে তিনি চারবার হাল বাই মই দি মিহি করি লব লাগে আর দুই মিটার বাই ওয়ান মিটার স্পেসিংত বা দূরত্বত একোটা থার্টি সেন্টিমিটার বাই থার্টি সেন্টিমিটার বাই থার্টি সেন্টিমিটার সাইজর পিট বা গাত খান্দিব লাগে সচরাচর এক বিঘা মাটিত এফ ওয়াই এম টন ইউরিয়া বিশ কেজি এসএসপি সাতষষ্ঠি কেজি আর এমও পি ঊঠর কেজির আবশ্যক ইয়াৰে আধা ইউৰিয়া আৰু গোটেইখিনি এফ ৱাই এম এছ এছ পি আৰু এম অ' পি মাটিত শেষৰ পৰা হাল বোৱাৰ সময়ত দিব লাগে আৰু বাকী আধা ইউৰিয়া ফুল ফুলাৰ সময়ত আৰু ফল লগাৰ সময়ত টপ ড্ৰেছ কৰিব লাগে এজগড বা কোমোৰা খেতি ফেব্ৰুৱাৰীৰ পৰা এপ্ৰিল মাহত আৰু ছেপ্টেম্বৰৰ পৰা ডিচেম্বৰ মাহত কৰিব পাৰি এক বিঘা বাবে চারিশ গ্রাম বীজৰ আবশ্যক হয় বীজখিনি কারেন সহায়ত এক গ্রাম প্রতি কেজি সিডত মিহলি করে শোধন করে লব লাগে বীজখিনি এক রাতে ঠান্ডা তিয়াই থলে সুন্দৰভাৱে গজালি ওলায় প্ৰতিটো পিট বা গাতত চারিটারপা পাঁচটা গুটি পৰা দুই সেন্টিমিটার মাটিৰ তলত দিয়া হয় দুই সপ্তাহ পিছত ক্ষীণ লেহুকা পুলিবোৰ আতরাই প্ৰতিটো পিটত দুটাৰ পৰা তিনিটা পুলি ৰখা হয় প্ৰথম অৱস্থাত আবশ্যক অনুসৰি এবাৰ বা দুবার বনবাত নিৰাই দিব লাগে মাটিডৰা শুকান হলে বা শুকাই আঠৰ পৰা দহ দিনৰ অন্তৰে অন্তৰে পানী দিব লাগে ডিমান্ড অনুসৰি এজগৰ্ড বা কোমোরা ইমেচিউর বা মেচি অৱস্থাত হার্ভেস্ট কৰা হয় ইমেচিয়ৰ অৱস্থাত যেতিয়া কোমোৰা কোমল সেউজীয়া থাকে তেতিয়া হাৰ্ভেষ্ট কৰা হয় আৰু মেচিয়ৰ অৱস্থাত যেতিয়া কোমোৰা পুৰঠ হয় আৰু ৰং বগালৈ সলনি হয় তেতিয়া হাৰ্ভেষ্ট কৰা হয় এইদৰে ভালদৰে কোমোৰা খেতি কৰিলে বিঘাই প্ৰতি চৌব্বিছ কুইণ্টলৰ পৰা তিয়াল্লিছ কুইণ্টললৈ উৎপাদন পাব পাৰোঁ এইদৰে কৃষকসকলে কোমোৰা খেতি বা এজগোৰ খেতি কৰি যথেষ্ট লাভৱান হ'ব পাৰে এই কে কে অল এছ কিউ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আৰু ন'টিফিকেশ্যন বিলটোও বজাব নাপাহৰিব